হেল্ল' এভৰিৱান, মই নিহাৰিকাই আপোনালোক সকলোকে স্কৰ্ডেমিলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ এটা নতুন টপিক লৈ আহিছোঁ। টপিকটো চাগে দেখি পেলাই গমেই পাইছে যে সাত ভনী ছেভেন ছিষ্টাৰ। তো সাত ভনী বুলি ক'লে আপোনালোকে নিশ্চয় এইটো গেছ কৰিব পাৰিছে কিহৰ কথা হয়। আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ যোনকেইখন অসমৰ কাষৰীয়া ছখন ৰাজ্য আছে, সেই গোটেইকেইখনক একেলগে কি বুলি কোৱা হয়, সাত ভনী বুলি কোৱা হয়। তো এই সাত ভনীৰ ওপৰত, ছেভেন ছিষ্টাৰ্ছৰ ওপৰত ইমানেই বেছি, মানে প্ৰত্যেকবাৰ এক্সামতে এটাতকৈ বেছি, অৰ্থাৎ দুটা তিনিটা কুৱেশ্যন আমি আহি যোৱা দেখা পাইছোঁ। তো সেয়েহে এইটো এটা ইম্পৰ্টেণ্ট টপিক হয় যোনবিলাক কম্পিটিটিভ এক্সাম আছে। তো তাৰ কাৰণে আপোনালোকে ইয়াৰ ওপৰত ষ্টাডি কৰি যোৱাটো মই ভাবোঁ অতিকৈ গুৰুত্বপূৰ্ণ। তো সেয়েহে আপোনালোকে এই টপিকটো ভালকৈ চাব। তো আহক আজি আমি ইয়াতে ডিছকাছ কৰিম যে সাত ভনীৰ বিষয়ে, যে ছেভেন ছিষ্টাৰ বুলি মই এখনতো কৈয়ে দিলোঁ যে অসমৰ অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ যোনকেইখন আপোনাৰ সাতখন আছে কাষৰীয়া ৰাজ্য, তাৰে এখন হৈছে অসম। এতিয়া অসমৰ লগত আকৌ ছয়খন আছে, এই ছয়খনক একেলগে কোৱা হয় ছেভেন ছিষ্টাৰ অৰ্থাৎ সাত ভনী বুলি। তো এতিয়া চাগে আপোনালোকে ভাবি আছে যে ইহঁতক সাত ভনী বুলি কিয় কোৱা হ'ল, হয়নে? তো হয়, সেইটো কুৱেশ্যন সবৰে মনত আহিব লাগিব যে সাত ভনী বুলি কিয় কোৱা হয়। এতিয়া চাওক, এইখন হৈছে আমাৰ অসমৰ মেপ, হয়নে? তাৰ কাষত কেইখনমান চাওক ৰাজ্য এনেকৈ লাগি আছে। ইয়াতে গোটেই মই ভাৰতৰ অৰ্থাৎ ইণ্ডিয়াৰ মেপখন দেখুওৱা নাই, কাৰণ চাওক আমি ইয়াতে ইণ্ডিয়াৰ কথা ইমান বেছি নপঢ়োঁ। আৰু যিহেতু আমাৰ কি এই যোনবিলাক এক্সাম হয় বেছিভাগ কুৱেশ্যন অসমৰ ওপৰত ৰিলেটেড অহা দেখা যায়। এনেকুৱা নহয় ভাৰতৰ বিষয়ে নাহে, সেয়াও আপোনালোকে পঢ়িব লাগিব, কিন্তু আমি ইয়াতে অকল ভাৰতৰ ভূগোল, কাৰণ চাওক অসমৰ পৰীক্ষা দিব গৈ আছোঁ, তো অসমখন ক'ত আছে, অসমৰ নদী কিমান আছে, গোটেইখিনি আমি অৰ্থাৎ সেইখিনিকে কি বুলি কোৱা হয়, ভূগোল। যোনখিনি জিঅ'গ্ৰাফিকেল বস্তু হয় সেইখিনি আপোনালোকে ভালকৈ পঢ়িব লাগিব, কাৰণ অসমতে থাকি অসমতে পৰীক্ষা দিব। তো অসমখন ক'ত আছে, অসমৰ কোন কোন ঠাইত কি আছে, সেইবিলাক জনাটো অতিকৈ গুৰুত্বপূৰ্ণ। সেইখিনি অকল এক্সাম বুলি নহয়, আমি অসমৰ এজন কি নাগৰিক হিচাপে জনাটো সেইটো বহুত বেছি দৰকাৰী। তো এতিয়া চাওক অসমখন হ'ল এইখন, হয়নে? তো এতিয়া অসমৰ ইয়াতে চাওক এইখিনিতে লাগি আছে আপোনাৰ অৰুণাচল প্ৰদেশ, হয়নে? অৰ্থাৎ এ পি হ'ল। তো এইখনক আমি ক'লোঁ আপোনাৰ ইয়াতে আছে অৰুণাচল প্ৰদেশ। নেক্সট চাওক তাৰ ইয়াৰ ওচৰত লাগি আছে, আপোনাক এইটো বেলেগ কালাৰ দি লিখোঁ তেতিয়া বেছি স্পষ্ট হ'ব, এইখিনিত আছে চাওক নাগালেণ্ড, দেখিছে? তো বেছি আপোনাৰ বেছি মাটিকালি জুৰি আছে কোনে, অৰুণাচল প্ৰদেশ। তাৰ পিছৰখন আছে চাওক, তাৰ পিছৰখন দিয়া আছে মণিপুৰ, এইখন হৈছে আপোনাৰ মণিপুৰ। তাৰ পিছত দিয়া আছে চাওক মিজোৰাম, ইয়াত দিয়া আছে আপোনাৰ মিজোৰাম, এইখিনি হৈছে আপোনাৰ মিজোৰাম। তাৰপিছত ইয়াতে তলত চাওক সৰুকৈ এইখন হৈছে আপোনাৰ ত্ৰিপুৰা, তাৰ ওচৰতে আছে অসমৰ একদম কাষ, গোটেইকেইখন বাৰু কাষৰীয়াই হয়, ছখন এই মই কৈছিলোঁ আপোনাক অসমৰ লগত ছয়খন কাষৰীয়া ৰাজ্য আছে, হয়নে? তো এইখন হৈছে চাওক ত্ৰিপুৰা, ত্ৰিপুৰাৰ একদম ওপৰতে থাকিব আপোনাৰ মেঘালয়, এইখন হৈছে আপোনাৰ মেঘালয়। তো চাওক এতিয়া কোনকেইখন আছে, আৰু এইখনতো অসম বুলি আমি চবেই জানোৱেই, অসম। তো ইয়াতে চাওক এইখন গম পালোঁ অসম, অসমৰ ইয়াতে লাগি আছে অৰুণাচল প্ৰদেশ, তাৰপিছত আছে আপোনাৰ নাগালেণ্ড, মণিপুৰ, মিজোৰাম, তাৰপিছত ত্ৰিপুৰা আৰু মেঘালয়। তো এই গোটেইখন, এই সাতখনক একেলগে মিলি কোৱা হয় সাত ভনী বুলি। তো ইয়াতে টোটেল কেইখন থাকিব আপোনালোকৰ, সাতখন। তো এই সাতখন ৰাজ্য মিলি পেলাই ইহঁতক একেলগে কোৱা হয় সাত ভনী বুলি। এতিয়া কাৰণটো হ'ল ইহঁতক সাত ভনী বুলি কিয় কোৱা হয়। চাওক এই গোটেইকেইখন দেখিছে, গোটেইকেইখন কি হয়, দাঁতি কাষৰীয়া অঞ্চল হয়, হয়নে? অসমৰ একদম ওচৰতে লাগি আছে। তো মেইন কাৰণটো হৈছে ইণ্টাৰ ইণ্ডিপেণ্ডেণ্ট, আপোনালোকে মনত ৰাখিব, মেইন কাৰণ হৈছে ইণ্টাৰ ইণ্ডিপেণ্ডেণ্ট।
এতিয়া সক ইন্টার ইন্ডিপেন্ডেন্ট মানে আমি কি বুঝি পাও ইন্টার ইন্ডিপেন্ডেন্ট মানে হইছে যে ইহতে ইটুয়ে হিটু কেৰি চলিব নোৱারে কারণ সক কিছুমান ব্যৱহাৰ যোগেদি হোক নদী সমূহ হোক তার ওপৰত জুনবিলাক আমাৰ কি কৰবাৰ পৰা ট্ৰান্সপোৰ্ট সিস্টেম এইবিলাক হোক এই গুটেখিনি কোড জড়িত হৈছে এই কেখনৰ মাজত বেছি কৈ জড়িত হৈ আছে আৰু হেতু কাৰণে উত্তৰ পূৰ্বাঞ্চল অৰ্থাৎ নৰ্থ ইষ্টৰ এই ৰাজ্য কেখনক একেলগে সাত ভনী বুলি কোৱা হয় অৰ্থাৎ সেভেন সিষ্টাৰ্ছ তো সেইটো কাৰণে মেইনলি আপোনাৰ কি হয় যে ইণ্টাৰ ইণ্ডিপেণ্ডেণ্ট কিহৰ কাৰণে হয় যোনবিলাক ট্ৰান্সপৰ্ট ছিষ্টেম আছে নদীসমূহ আছে তাৰ উপৰি কি হয় ইয়াৰ ভিতৰত আপোনাৰ ব্যৱসায় বাণিজ্য এই গোটেইখিনিৰ ওপৰত ইহঁতৰ ভিতৰত কি হয় ইণ্টাৰ ইণ্ডিপেণ্ডেণ্ট হয় মানে এটাই আনটোৰ ওপৰত নিৰ্ভৰশীল কাৰণ এটাই এটাকে দি মানে ইহঁত চলিব নোৱাৰে তো গোটেইখিনি মানে এটাই আনটোৰ লগত কি হৈ আছে লিংক আপ হৈ আছে তো সেইটো কাৰণে এই গোটেই ৰাজ্যখনক একেলগে কোৱা হয় সাত ভনী অৰ্থাৎ ছেভেন ছিষ্টাৰ্ছ বুলি তো তাৰ লগতে আপোনালোকে মন কৰিছেনে ইয়াতে এইখন এখন ৰাজ্য আছে এইখনৰ নাম হৈছে আপোনালোকৰ ছিকিম আৰু ছিকিমখন চাওক অকণমান দূৰত আছে বাকীকেইখন পূৰা ওচৰত ওচৰত আছে সেইটো কাৰণে ছিকিমক এই সাতখন ৰাজ্যৰ ভাতৃ অৰ্থাৎ ব্ৰাদাৰ বুলি কোৱা হয় তো এইখন হৈছে আপোনাৰ ছিকিমক কোৱা হ'ব ভাতৃ বুলি এইটো কুৱেশ্যনো আপোনাৰ বহুত বেছি ইম্পৰ্টেণ্ট হয় কাৰণ আমি সাত ভনী টপিকটো চবেই চাই যাওঁ কিন্তু ভায়েক অৰ্থাৎ ভাতৃ বুলি কোনখন ৰাজ্যক কোৱা হয় সেইটো আমি নাচাওঁ আৰু সেইটো হৈছে আপোনাৰ ছিকিম সেইটো আপোনালোকে মনত ৰাখিব এই সাত ভনীৰ এটাই ভায়েক আছে তো সাত ভনীৰ ভায়েকটো হৈছে ভাতৃ হৈছে ছিকিম তো এইখিনি আপোনালোকে গম পালে কোনখন ক'ত আছে এতিয়া মেইনলি কথাটো হ'ল ইয়াৰ ওপৰত আপোনাৰ কুৱেশ্যন আহে যে কেপিটেল যে ইয়াৰ ৰাজধানীকেইখনৰ ওপৰতহে আমি বেছিকৈ কুৱেশ্যন অহা দেখা যাওঁ সেয়েহে মই আপোনালোকক নেক্সট শ্লাইডখনত ৰাজধানীৰ বিষয়ে দিছোঁ এইটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰে আপোনালোকে যেতিয়া কুৱেশ্যন পেপাৰ চেক কৰিব যোনবিলাক আপোনাৰ অসম পুলিচৰ হওক তাৰপিছত আপোনাৰ বিভিন্ন কম্পিটিটিভ এক্সামবিলাক হওক তাত চালে দেখিব এই সাত ভনীৰ যোনকেইখন ৰাজ্য আছে তাৰে ৰাজধানীৰ ওপৰত কুৱেশ্যন আহিছে তো এতিয়া চাওক অৰুণাচল প্ৰদেশ হয়নে অৰুণাচল প্ৰদেশৰ ৰাজধানী হৈছে আপোনাৰ ইটানগৰ তাৰপিছতে যে মেঘালয় মেঘালয় হৈছে শ্বিলং নাগালেণ্ড নাগালেণ্ডৰ কহিমা তাৰপিছত মণিপুৰ মণিপুৰৰ ইম্ফল মিজোৰামৰ আইজল ত্ৰিপুৰাৰ আগৰতলা এতিয়া অসম অসমটো চবে জানে এইটো কাৰণে মই দিয়া নাই অসমৰ এতিয়া ৰাজধানী কি হয় অসমৰ ৰাজধানীটো জানিবই আপোনালোকে অসমৰ কি হয় দিছপুৰ তো এতিয়া চাওক কথাটো যে এইকেইটা আপোনালোকে যে এই সাত ভনীটো কেতিয়াবা আমাৰ মনত ৰাখিব দিগদাৰ হৈ যায় হয়নে তো আমি চাওক আপোনালোকে নিজৰ নিজৰ কিছুমান ট্ৰিক্সো ইউজ কৰিব পাৰে সেইটো আমি নিজে নিজে ওলাইলোঁ কিন্তু এটা ট্ৰিক্স আছে মই কৈছোঁ চাব অৰুণাচল প্ৰদেশৰ পৰা আমি এ ল'ব পাৰোঁ হয়নে অসমৰ পৰাও কি আহিব ফাৰ্ষ্ট লেটাৰ এ তাৰপিছত চাওক মৰে যোৱা এমেৰে যোৱা কেইটা আছে মেঘালয় মণিপুৰ মিজোৰাম তিনিটা আছে তো এম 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 হ'ল তো আমাৰ ইয়াতে কেইখন পাঁচখন হৈয়ে গ'ল তাৰপাছত চাওক আৰু কি কি আছে এখন আছে ত্ৰিপুৰা ত্ৰিপুৰাক আমি কৰিম টি তাৰপাছত আছে নেক্সট কোনখন আহিব আপোনাৰ এখন থাকি গ'ল নহয় নাগালেণ্ড এন তো চাওক ইয়াৰ পৰা আমি এটা বনাব পাৰোঁ এ টি এম আৰু পিছৰটো থাকিল এন কিন্তু এ স্কুৱেৰ হ'ব টি এটা থাকিব এম কিউব তো আপোনালোকে এইটো যদি মনত ৰাখে এই গোটেইকেইখনৰ নাম মনত থাকিয়ে গ'ল চাওক এ স্কুৱেৰ মানে হৈছে অৰুণাচল প্ৰদেশ আৰু অসম তাৰপিছত এম কিউব মেঘালয় মণিপুৰ মিজোৰাম তাৰপিছত এন ডি নাগালেণ্ড আৰু আপোনাৰ টি টু ডিটো ত্ৰিপুৰা এ এ স্কুৱেৰ টি এম কিউব এন এ টি এম এন তো আপোনালোকে এ টি এম এন মনত ৰাখিব কিন্তু ইয়াতে চাব এই লগত স্কুৱেৰ থাকিব এম কিউব থাকিব তো এনেও এমৰ কথা মনত আহিলে আপোনালোকৰ এই তিনিখন মনতে আহিব চাওক মেঘালয় মণিপুৰ মিজোৰাম এ ডি হ'ল নেক্সট আপোনাৰ এ ডি কি কি হ'ব অৰুণাচল প্ৰদেশ আৰু ক'ত গ'ল অসম হয়নে তাৰপাছত নেক্সট থাকিল আপোনাৰ কোনখন টি টি ডি কি হৈ যাব আপোনাৰ ত্ৰিপুৰা টি ডি হ'ব ত্ৰিপুৰা তাৰপাছত নেক্সট আপোনাৰ নাগালেণ্ড এখন থাকি গ'ল এখন হৈছে আপোনাৰ নাগালেণ্ড চ' এইকেইটা যদি আপোনালোকে মনত ৰাখে এইটো এ স্কুৱেৰ টি এম কিউব এন এ টি এম এন মানে মনত ৰাখিলে আপোনালোকৰ এই গোটেইকেইখন মনত থাকি যাব আৰু তাৰ লগত মই কৈ আছোঁ যোনটো ব্ৰাদাৰ হয় অৰ্থাৎ ভাতৃ হয় সেইখন হৈছে ছিকিম সেইখন মনত ৰাখিব আৰু ছিকিমৰ ৰাজধানী কি হয় ছিকিমৰ ৰাজধানী হয় আপোনাৰ গেংটক এইটো মনত ৰাখিব কেতিয়াবা ছিকিমৰ ৰাজধানীও আপোনালোকক সুধিব পাৰে তো ছিকিমৰ ৰাজধানী হৈছে গেংটক তো হ'ল আপোনালোকে এতিয়া ৰাজধানী কেইখন পঢ়িলোঁ
নেক্সট এতিয়া চাওক যে ইহঁতৰ আকৌ কুৱেশ্যন এটা ইম্পৰ্টেণ্ট কি হৈছে যে ইহঁতৰ যোনখিনি ষ্টেট এনিমেল অৰ্থাৎ ৰাজ্যক আমাৰ ৰাজ্যৰ ওপৰত ভিত্তি কৰি কিছুমান জন্তু হওক বা চৰাই তো তাৰ ওপৰতো কুৱেশ্যন সোধে তো এতিয়া চাওক মই দিছোঁ ফোন প্ৰথমে অৰুণাচল প্ৰদেশ হয়নে তো এতিয়া অৰুণাচল প্ৰদেশৰনো ষ্টেট এনিমেল কি হয় তো অৰুণাচল প্ৰদেশৰ ষ্টেট এনিমেল হৈছে আপোনালোকৰ মিথুন মিথুন মানে যোনটো আমাৰ হাড় গৰু সেইটো হৈছে মিথুন চাওক এইটো হৈছে মিথুন নেক্সট হৈছে ষ্টেট বাৰ্ড হৈছে হৰ্ণবিল হৰ্ণবিল হ'ল আপোনাৰ এইটো যিটো আমাৰ কাঠ ধনেশ বুলি যে কয় ধনেশ পক্ষী হয় সেইটোক আপোনাৰ কোৱা হয় ধনেশ পক্ষী কাঠ ধনেশ বুলিও ক'তবা ক'তবা দিব পাৰে দেই এইটো অপশ্যনত কেতিয়াবা কাঠ ধনেশ বুলিও দিয়ে কাৰণ ইহঁতে কাঠ খোলে নহয় সেইটো কাৰণে সিহঁতৰ ঠোঁটটো দেখিছেনে নাই কিমান শ্বাৰ্প হয় তাৰপিছত নেক্সট আছে আপোনাৰ ষ্টেট ট্ৰী হৈছে হলং তো হলং গছটোতো আমাৰ অসমৰো হয় অসমৰটোতো চবেই জানেই সেইটো আৰু ইমান ক'ব লগা বাৰু দৰকাৰ নাই তো অৰুণাচল প্ৰদেশৰ আপোনাৰ হৈছে সেইটো কি যে ইয়াৰ আপোনাৰ ষ্টেট এনিমেল হ'ব মিথুন মনত ৰাখিব নেক্সট হৈছে ষ্টেট বাৰ্ড হ'ব হৰ্ণবিল অৰ্থাৎ কাঠ ধনেশ আৰু ষ্টেট ট্ৰী গছডাল হৈছে আপোনাৰ হলং গছ এইডাল এতিয়া চাওক নেক্সট ৰাজ্যকেইখন চাওক নেক্সটখন হৈছে আসাম অসমৰ বিষয়েনো আৰু কি ক'ম চবেই জানেই অসমক কিন্তু এটা মনত ৰাখিব অসমক ৰেড ৰিভাৰ এণ্ড ব্লু হিলছ বুলি কোৱা হয় এইটো কেতিয়াবা সোধে যে ৰেড ৰিভাৰ এণ্ড ব্লু হিলছ বুলি কোনখন ৰাজ্যক কোৱা হয় তো অপশ্যন আপোনাৰ হয়তো অসম অৰুণাচল প্ৰদেশ ত্ৰিপুৰা নাগালেণ্ড দিব পাৰে তো তেতিয়া আপোনাৰ এনচাৰটো হ'ব কি অসম তাৰ উপৰি অসমখন আমাৰ কিহৰ কাৰণে বিখ্যাত পাট মুগাৰ কাৰণে হয়নে যে পাট মুগা ক'ত আছে আমাৰ অসমৰ শুৱালকুছিত তো সেইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে শুৱালকুছিতে আপোনাৰ হয় তাৰ উপৰি অসমত কি হৈছিলে কওকচোন পোনপ্ৰথমে ডিগবৈত তেল শোধনাগাৰ স্থাপন হৈছিলে আৰু সেইটো হৈছিলে আপোনাৰ 1901 আৰু এইটো আছিলে এছিয়াৰ ভিতৰতে সৰ্বপ্ৰথম তো এইটো আছিলে এছিয়াৰ ভিতৰতে আপোনাৰ সৰ্বপ্ৰথম হৈছিলে তো এইটোও বহুত বেছি ইম্পৰ্টেণ্ট হয় যে অসমখনতনো কি কি হৈ গৈছে যিহেতু অসমৰ এক্সাম হয় তো অসমখন অলপ ভালকৈ বেছি ষ্টাডি কৰিব আপোনালোকে তো চাওক এতিয়া গম পালোঁ যে অসমত আপোনাৰ কি পোনপ্ৰথমে ডিগবৈ তেল শোধনাগাৰ স্থাপন হৈছিলে তো 1901 তাৰপিছত এছিয়াত তাৰপিছত সবচে আৰু এটা ইম্পৰ্টেণ্ট হৈছে যে সৰ্বাধিক চাহ উৎপাদন ক'ত হয় আমাৰ অসমত হয়নে চাহ উৎপাদন ক'ত হ'ব আৰু অসমৰ কোনখন জিলাত হয় আপোনাৰ মনত ৰাখিব ডিব্ৰুগড় তো ডিব্ৰুগড়ত সবচে বেছি চাহৰ বাগিচা আছে আমাৰ যিটো চাহ অসমৰ মানুহৰ কি চাহ নোখোৱাকৈতো থাকিব নোৱাৰে চবে তো সেইটো কাৰণে আপোনালোকে এইটো মনত ৰাখিব যে সৰ্বাধিক আপোনাৰ চাহ উৎপাদন ক'ত হ'ব অসমত হয় আৰু হৈছে তাৰে ডিব্ৰুগড় তো চাওক অসমৰ ষ্টেট এনিমেল চবে জানে ওৱান হৰ্ণ ৰাইনো যিটো এশিঙীয়া গড় আৰু এই এশিঙীয়া গড় ক'ত পোৱা যায় আপোনাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তো চাওক এশিঙীয়া গড় গৈছে চাগে চবেই বা কিছুমান আপোনালোকে কাজিৰঙাৰ ছাইডৰ তাৰ গোলাঘাট ছাইডৰ মানুহেও চাই আছে হয়তো তো শোণিতপুৰ বা গোলাঘাট হওক তো আপোনালোকেতো গমেই পাইছে ওচৰৰে হয় দেখিয়ে থাকে চাগৈ তাৰপিছত নেক্সট হৈছে চাওক ষ্টেট বাৰ্ড হৈছে আপোনাৰ হোৱাইট উইক ডাক মানে যোনটো দেওহা যোনটো আমি পানী বা দেওহা বুলি কওঁ দেওহা তো দেওহা হওক আপোনাৰ কি হয় ষ্টেট বাৰ্ড বুলি কোৱা হয় অসমৰ আৰু যোনডাল গছ সেইডাল হলঙে হয় জানে চাগে আপোনাৰ যোনডাল ট্ৰী হয় সেইডাল হলং গছে হয় মনত ৰাখিব সেইডাল হলঙে হয় যোনটো অৰুণাচল প্ৰদেশৰ আছিলে তো অসমৰ ষ্টেট ট্ৰী আপোনাৰ হলঙে হয় তো বেছিভাগ আপোনাৰ হয়তো এইটো সোধে ষ্টেট বাৰ্ড কি হয় সোধে আৰু ষ্টেট এনিমেল ওৱান হৰ ৰাইনো বেছিকৈ ক'ত পোৱা যায় সোধে তো সেইটো হ'লে আপোনাৰ হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় এশিঙীয়া গড় যিটো আমাৰ ক'ত অকল অসমতে পোৱা যায় তো আৰু স্পেচিয়েলি চাহৰ উৎপাদনৰ ওপৰত সুধিব পাৰে নেক্সট আপোনাৰ মুগাৰ কথা সুধিব পাৰে তো এতিয়া চাওকচোন নেক্সট আমাৰ সাত ভনীৰ কোনখন আছে নেক্সট আছে আপোনাৰ মণিপুৰ এতিয়া চাওক মণিপুৰৰ ষ্টেট এনিমেল হৈছে চাংগাই যিটো তোমাৰ হৰিণাৰে এটা প্ৰজাতি হয় সিহঁতৰ সেইটো হৈছে আপোনাৰ নাম চাংগাই তাৰপিছত নেক্সট হৈছে ষ্টেট বাৰ্ড এইটো হৈছে মিছেজ হিউমছ বুলি কোৱা হয় তো ইয়াৰে আপোনাৰ যোনটো ফিমেল যোনটো মাইকী প্ৰজাতি হয় সেইটোক আপোনাৰ সিহঁতৰ ষ্টেট বাৰ্ড হিচাপে কোৱা হয় তো মিছেজ হিউমছ হৈছে সিহঁতৰ আপোনাৰ ষ্টেট বাৰ্ড তো সেইখন হৈছে মণিপুৰ তাৰপাছত নেক্সটখন চাওঁ আহক নেক্সটখন দিয়া আছে চাওক মেঘালয় অৰ্থাৎ মেঘালয় তো মেঘালয়ৰ ষ্টেট এনিমেল হৈছে ক্লাউডেড লিঅ'পাৰ্ড অৰ্থাৎ এইটো হৈছে আমি যেনেকৈ নাহৰ ফুটুকি বাঘ পাওঁ হয়নে তো তেনেকুৱা ইহঁতক চাওক ক্লাউডেড লিঅ'পাৰ্ড বুলি কিয় কোৱা হয় ইহঁতৰ এই ষ্ট্ৰাকচাৰবিলাক দেখিছে সিহঁতৰ বডিত যোনকেইটা চিম্বল আছে সেইকেইটা মেঘৰ নিচিনা হয়
তো সেইটো কাৰণে ইহঁতক ক্লাউডেড লিওপাৰ্ড বুলি কোৱা হয় আৰু সিহঁতৰ আপোনাৰ সেইটোকে ষ্টেট এনিমেল বুলি কোৱা হয়। নেক্সট আছে ষ্টেট বাৰ্ড হিল মাইনা, মাইনা চৰাই সবেই জানে কিন্তু এইটো হ'ল আপোনাৰ পাহাৰীয়া মাইনা। আমি মাইনা চৰাই ঘৰতো পোহোঁ, হয়নে, যে ঘৰত পোহা চৰাইৰ ভিতৰত আমাৰ কোনটো হয়, ঘৰচীয়া চৰাইৰ ভিতৰত মাইনা চৰাই এটা হয়, ধুনীয়া মাত দিয়ে। তো সেইটো হৈছে আপোনাৰ যিটো পাহাৰীয়া, পাহাৰত থকা যিটো মাইনা চৰাই আছে সেইটো আপোনাৰ ষ্টেট বাৰ্ড হয় মেঘালয় ৰাজ্যৰ। নেক্সটখন আছে চাওক মিজোৰাম। মিজোৰামক কোৱা হয় লেণ্ড অফ হিল পিপল, মানে মিজোৰামখনত আপোনাৰ কি পাহাৰীয়া মানুহ বেছি বাস কৰে কাৰণে এইখনক আপোনাৰ কোৱা হয় লেণ্ড অফ হিল পিপল। তো লেণ্ড অফ হিল পিপল, ইয়াৰ ষ্টেট এনিমেল হৈছে হিলক গিবন, এইটো বান্দৰৰে এটা প্ৰজাতি হয়, এইটো হৈছে হিলক গিবন। অ' আৰু আপোনালোকে এটা কথা মনত ৰাখিব যে অসমৰ, মই বান্দৰৰ কথা কওঁতে মনত পৰিলে, অসমত আপোনাৰ সোণালী বান্দৰ এইটো এটা ইম্পৰ্টেণ্ট, গোল্ডেন লাংগুৰ বুলি যিটো কোৱা হয় সোণালী বান্দৰো অসমত পোৱা যায়, অৰ্থাৎ গোল্ডেন লাংগুৰ এইটো এটা ইম্পৰ্টেণ্ট হয়। সোণালী বান্দৰ ক'ত পোৱা যায় কেতিয়াবা সোধে, তো এই সোণালী বান্দৰ ক'ত পোৱা যায়, অসমত। তো চাওক এইটো আছিলে আমাৰ কি ইহঁতৰ হিলক গিবন বুলি। নেক্সট চাওক ষ্টেট বাৰ্ড ইহঁতৰো মিছেছ হিউজ ফিজেণ্ট হয়, এইটো এটা তাৰে প্ৰজাতি হয়, যে অলপ আগতে মই ক'লোৱেই নহয় যিটো আপোনাৰ ইয়াৰে ফিমেল অৰ্থাৎ মাইকী প্ৰজাতি হয়। তো মাইকী প্ৰজাতিৰ মিছেছ হিউমছ ফিজেণ্টৰ আপোনাৰ এটা ইয়ে তাৰে প্ৰজাতি হয় কিন্তু অলপ বেলেগ হয়। চাবচোন কিছুমান শালিকা হওক কিবা হওক বাৰ্ডবিলাকৰ স্পেচিছবিলাক অলপ থাকে নহয়, অলপ এক্সট্ৰা ধৰক, তো তাৰে এটা প্ৰজাতি চৰাইটো দেখিবলৈ প্ৰায় একে হয়। তো ষ্টেট বাৰ্ড হৈছে আপোনাৰ ইয়াৰো মিছেছ হিউমছ ফিজেণ্ট আৰু ইয়াক কোৱা হয় দ্য লেণ্ড অফ হিল পিপল, কাৰণ পাহাৰীয়া হয় ৰাজ্যখন, সেইটো মনত ৰাখিব। তো সেইটো কাৰণে ইয়াক কোৱা হয় লেণ্ড অফ হিল পিপল। নেক্সটখন হৈছে চাওক ত্ৰিপুৰা। এতিয়া ত্ৰিপুৰাৰ ষ্টেট এনিমেল হৈছে আপোনাৰ ফেৰিছ মাংকি। তো বান্দৰৰে এটা প্ৰজাতি হয়, এইটো দেখিব কিউট হয় কিন্তু। তো ফেৰিছ মাংকিক কোৱা হয় আপোনাৰ ষ্টেট এনিমেল বুলি আৰু ইয়াৰে ষ্টেট বাৰ্ড হৈছে গ্ৰীণ ইম্পেৰিয়েল পিজন। এইটো চাওক কালাৰটো কি ধুনীয়া হয়, সেউজীয়া ৰঙৰ হয় আৰু পাৰ সেউজীয়া ৰঙৰ আপোনাৰ যিটো পাৰ চৰাই সি তাত পোৱা যায়, আমাৰ ইয়াত বাৰু পোৱা নাযায় এইটো। তো সেইটোক আপোনাৰ কোৱা হয় গ্ৰীণ ইম্পেৰিয়েল পিজন বুলি। তো সেইটো সিহঁতৰ ত্ৰিপুৰাৰ, এইটো কুৱেশ্যন ইম্পৰ্টেণ্ট হয় কিন্তু গ্ৰীণ ইম্পেৰিয়েল পিজন সোধে, তো এইটো আপোনালোকে মনত ৰাখিব, এইটো হয় ত্ৰিপুৰা ৰাজ্যৰ। নেক্সটটো হৈছে আপোনাৰ নাগালেণ্ড। এতিয়া নাগালেণ্ডক কোৱা হয় ফেলকন কেপিটেল অফ দ্য ৱৰ্ল্ড। তো নাগালেণ্ডক কি বুলি কোৱা হ'ব আপোনাৰ, ফেলকন কেপিটেল অফ দ্য ৱৰ্ল্ড, মনত ৰাখিব। তো ইয়াৰে ষ্টেট এনিমেল হৈছে মিথুন গড়, আপোনালোকে গমেই পাইছে এইটো হাড়গৰুটো। তাৰপিছত নেক্সট হৈছে ইহঁতৰ ষ্টেট বাৰ্ড হৈছে ব্লিচ ট্ৰেগোপান, ব্লিচ ট্ৰেগোপান এই চৰাইটো চাওক, এইটো সিহঁতৰ ষ্টেট বাৰ্ড বুলি কোৱা হয় আৰু এইটো হৈছে নাগালেণ্ডৰ, যে নামটো হৈছে ব্লিচ ট্ৰেগোপান, ঠিক আছে। আৰু ক'ৰবাত আপোনালোকে এইটো ব্লাইট ট্ৰেগোপান বুলিও পাব পাৰে বা ব্লাইট ট্ৰেজোপান। তো এইটোৱে হৈছে ইহঁতৰ ষ্টেট বাৰ্ড। তো চাওক এতিয়া আমি ইয়াতে পঢ়িলোঁ যে ইহঁতক ছেভেন ছিষ্টাৰ বুলি কিয় কোৱা হয়, মই আপোনালোকক অলৰেডি ক'লোঁ। তো যিহেতু আমি ভূগোলৰ পাৰ্ট পাৰ্ট ৱাইজ পঢ়ি আছোঁ, তো তাৰ এটা ভাগ আছিলে ছেভেন ছিষ্টাৰ, অৰ্থাৎ অসমখনৰ দাঁতি কাষৰীয়া ৰাজ্যসমূহনো কি কি হয়, তো ইয়াতে কোনকেইখন ৰাজ্য আহিব আৰু একমাত্ৰ ভাতৃ অৰ্থাৎ ভাই কোন হয় ছিকিম হয় তাৰ কথা পঢ়িলোঁ। তাৰ লগতে এতিয়া অসমত কি কি নদী আছে এইবিলাক গোটেইবিলাক আমি ইয়াতে ডিছকাছ কৰিম, ৰাজ্যসমূহৰ কোন কোন ইম্পৰ্টেণ্ট হয় সেইবিলাকো ডিছকাছ কৰিম। কিন্তু মেইনলি ইম্পৰ্টেণ্ট হয় ছেভেন ছিষ্টাৰৰ ওপৰত, সাত ভনীৰ ওপৰত কুৱেশ্যন পাবই। তো এইটো কম্পিটিটিভ এক্সামৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট টপিক হয়। যদি ইয়াতে আকৌ আপোনালোকৰ ফালৰ পৰা কিবা নিজৰ ফালৰ পৰা এড অন কৰিব বিচাৰিছে তেন্তে মোক কমেণ্ট যোগে জনাব। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।